এটা ভয়ংকৰ পথ দুৰ্ঘটনা নিমিষতে শেষ হৈ গ'ল এটা সুখী পৰিয়াল। নগাঁৱৰ পুৰণি গুদামত সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনাটো। জানিব পৰা মতে পুৰণি গুদামৰ বিষয়া চুকত ৰেল লাইন পাৰ হ'বলৈ ধৰা অৱস্থাত এটা ৰেলৰ ইঞ্জিনে মহতিয়াই নিয়ে এখন ছুইফ্ট বাহন। এই দুৰ্ঘটনাগ্ৰস্ত ছুইফ্টখনত আছিল পিতৃ মাতৃসহ ঘৰৰ একমাত্ৰ পুত্ৰ। এই কৰুণ ঘটনাত মৃত্যু হোৱা লোককেইজন ক্ৰমে চন্দন কলিতা, লিলিমাই দেৱী কলিতা আৰু নীলাভনয়ন কলিতা। এই ঘটনা সংঘটিত হোৱা পিছতে এতিয়া স্থানীয় ৰাইজ উত্তাল হৈ পৰিছে। জানিব পৰা মতে ৰেল ক্ৰসিঙত গেট নথকাৰ বাবে এই ঘটনা সংঘটিত হৈছিল। এই ভিডিঅ'টিৰ জৰিয়তে আমি এটাই দাবী উত্থাপন কৰিছো, গেট নথকা ক্ৰসিংসমূহত বিভাগীয় কৰ্তৃপক্ষই অতি শীঘ্ৰে ক্ৰসিং গেট প্ৰদান কৰক। শেষত ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছো তেওঁলোকৰ বিদেহী আত্মাই চিৰ শান্তি লাভ কৰে। ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক যাতে বিভাগীয় কৰ্তৃপক্ষই গেট নথকা পথসমূহত ক্ৰসিং গেট দিবলৈ সক্ষম হয়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।